Hello guys, welcome back to my channel Jintus Technical World. আজি আপোনালোকৰ কাৰণে মই একেবাৰে সৰু বস্তু এটা লৈ আহিছো। এটো হৈছে YAMALUBE gear oil। মই কিন্তু এক gear oil হিচাপে ব্যৱহাৰ নকৰো। মই এক ব্যৱহাৰ কৰো চেইন lubricant হিচাপে। তাৰ মানে এই বাদ্য lubricant ডিজিটাল চেইন থাকে বাইকৰ তাত যে আপোনালোকে তেল দিয়ে। তেলটো নিশ্চয় নিদিয়ে চাগে। কিছুমানে স্প্ৰে ইউজ কৰে, কিছুমানে জলা মোবিল, কিছুমানে মানে ম্যাক্সিমামে চাগে জলা মোবিল ইউজ কৰে। মই আগতে ইউজ কৰিছিলো জলা মোবিল মানে আপোনালোকৰ যিটো দিন হৈ গলে যিটো মোবিলটো পুৰি যায় তাৰ মানে কোলা কালাৰ ওলাই যায় সেই মোবিলটো হেতু ইউজ কৰে চাগে বহুতে আৰু সেইখিনি তেল ইউজ কৰিলে আপোনালোকে চেণ্ডাল কিমান লেতেৰা হৈ যায় বাইকখন কিমান ভিতৰখিনি লেতেৰা হৈ যায় নিশ্চয় জানে ময়ো জানো ময়ো নিজৰ ক্ষেত্ৰত পাইছো সো হেতু কাৰণে মই এই ভিডিওটো লৈ আহিছো প্ৰথমতে ময়ো ইউজ কৰিছিলো চেইন স্প্ৰে বা চেইন ক্লিনিং কিট হক এখিনি ইউজ কৰিছিলো আৰু এইবোৰ প্ৰাইস আপোনাৰ বহুত হৈ যায়গে 400 500 600 300 এনেকুৱা বহুত হৈ যায়গে কিন্তু আপোনালোকে তেনেকুৱা ভাল ফল নাপায় আছে ভাল ব্ৰ্যান্ডৰ আছে ভাল কামো কৰে কিন্তু মোক মাজতে এজন টেকনিচিয়ানে ক'লে কি তুমি গিয়াৰ অইল ইউজ কৰিবাচোন তেতিয়া মই ভাবিলো এটো দাম কিমান বলে মাত্ৰ 50 টকা বলো হে হয় নেকি তাৰ পিছত মই কিনিলো কিনাৰ পিছত যেতিয়া ইউজ কৰিলো তেতিয়া নকব আৰু মই তেতিয়া ভাবিলো মানে আগত যিখিনি কিনিলো যিখিনি খৰচ কৰিলো সব অথলে গ'ল সো মই আপোনালোকৰ কাৰণে সুবিধা হ'বলৈ আৰু খৰচ কমাবলৈ আজি এটো বস্তু লৈ আহিছো আপোনালোকে বেলেগ ব্ৰ্যান্ডৰ ইউজ কৰিব পাৰে ভাল ব্ৰ্যান্ড বহুত আছে গিয়াৰ অইল সো এটো আছে চেইন lubricant তো বলক ভিডিওটো আৰম্ভ কৰো কেনেকৈ মই ইউজ কৰো আপোনালোকক দেখাইছো মই আপোনালোকক এতিয়া দেখাবলৈ গৈ আছো মই মোৰ নিজৰ বাইকখনত কেনেকৈ ইউজ কৰো মানে চেইন lubricantটো সো ফাৰ্স্টে আপোনালোকে বাইকখন ফুল ষ্টেণ্ড কৰি ল'ব জানেই আপোনালোকে নিজে ইউজ কৰিছে তথাপিতো মই এনে ষ্টেপ বাই ষ্টেপ দেখাওঁ বুলি ভাবিলো তাৰপিছত আপোনালোকে ষ্টাৰ্টটো দিলো এতিয়া আপোনালোকে 1 নম্বৰ গিয়াৰত লগাব হৈ গ'ল মই চেণ্ডাল চাফা কৰি ল'ব লাগিছিলে চাফা কৰা নাই এনেই জাষ্ট চেম্পুলটো দেখাইছোঁ আপোনালোকক ফাৰ্ষ্টে ছাইডত দিব লাগিব এনেকৈ এইটো টিপি থাকিব মই এইটো এনেকৈ দিওঁ তাৰমানে তো এইটো ছাইড হৈ গ'ল এতিয়া সেইটো ছাইড হৈ গ'ল আৰু মাজত দিব লাগে নালাগে নাজানো মই কিন্তু মাজতো এনেই অলপ দি দিওঁ আৰু তো হৈ গ'ল সেইটোৱে তাৰপিছত অকণমান এক্সেলডাল দি চাব আপোনালোকে চ' আপোনালোকে দেখিছে নিশ্চয় চেণ্ডাল অকণমান ৱেট হৈ আছে এইটোৱে আৰু প্ৰচিডিউৰটো এনেকুৱাই মই এনেকৈ ইউজ কৰোঁ চ' এইটোৱে আছিল YAMALUBE gear oil বা চেইন lubricant বা চেইনত দিয়া তেল বুলি ধৰি লওক যিটো মই ক'লোঁ সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য নহ'ব পাৰে মই নিজৰ বাইকখনৰ পৰা মানে বাইকখন ইউজ কৰি যিটো ফল পালোঁ সেই ফলৰ পৰা কৈছোঁ আপোনালোকক চ' যদি আপোনালোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহয় তেনেহ'লে মোক গালি চালি নাপাৰিব আৰু কিন্তু মেক্সিমাম কাম দিব লাগে মোৰ নলেজৰ পৰা কৈছোঁ চ' ইমানেই আছিল ভিডিঅ'টো যদি ভিডিঅ' চাই ভাল পালে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগত চাইডত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' সৈতে টিল এণ্ড হেভ এ গ্ৰেট ডে এণ্ড অলৱেজ কিপ স্মাইলিং